হেল্ল' ষ্টুডেণ্টছ আজি লৈ আহিছোঁ ক্লাছ এইটৰ লেচন নাম্বাৰ ছেভেন ৱাই ৱাজ ষ্টম চিক অন মান্থি আজি আমি গোটেই চেপ্তাৰটো এক্সপ্লেইন কৰিম আছামিজত আৰু চেপ্তাৰটোৰ শেষত আমি ইয়াৰ কুৱেশ্যন এনচাৰখিনিও চাম অৰ্থাৎ ডিচকাছ কৰিম গোটেই কুৱেশ্যন এনচাৰখিনিও তেন্তে আহাচোন আমি চেপ্তাৰটো ষ্টাৰ্ট কৰোঁ প্ৰথমতে ইয়াত অৰ্থৰ ইয়াত গোটেই পৰিচয়খিনি দিয়া চাই সেইখিনি তুমি তোমালোকে নিজে পঢ়ি ল'বা মই জাষ্ট চেপ্তাৰখিনি ষ্টাৰ্ট কৰিব ওলাইছোঁ এতিয়া ইয়াত চোৱা ষ্টাৰ্টিঙতে কৈছে মানডে মৰ্ণিং ফাউণ্ড টম মিজৰেবল যে মণ্ডে যোনটো মৰ্ণিং হয় সোমবাৰে যোনটো ৰাতিপুৱা সেইটো তমিৰ খুব দুখ লগা টমৰ খুব খুব দুখ লগা মানডে মৰ্ণিং অলৱেজ ফাউণ্ড হিম চ' বিকজ ইট বিগেন আনাডাৰ উইকছ ছাফাৰিং এট স্কুল যে টমে কি হয় টমে কিন্তু স্কুল গৈ ভাল নাপায় চ' কি হয় যেতিয়া মানডেটো আহে ছানডে'টো বন্ধ থাকে মানডে আহিলে তাৰমানে দুখ লাগে কি হয় কাৰণে যি আকৌ এসপ্তাহ হ'লে আকৌ স্কুল যাব লাগিব আকৌ চাফাৰ কৰিব লাগিব গৈ পেলাই টিচাৰ মাৰ খাব লাগিব হোমৱৰ্ক কৰিব লাগিব এনেধৰণৰ বিভিন্ন তাৰ চিন্তাই আঁ কৰি ধৰে সেয়েহে তাৰ মানডে মৰ্ণিংটো কিন্তু খুব তাৰ বাবে মিজেৰেবল যে খুব দুখ লগা সি গ্ৰৌণ্ড বাট চিট শ্লিপ অন আনকনচিয়াছ যে সি কি কৰিলে অলপ মানে যেনেকৈ বেমাৰ হ'লে আমি যোনটো কষ্ট পালে বা বেমাৰ হ'লে যোনটো আমাৰ গ্ৰোন্থ মানে কেঁকাই বুলি কয় যে এটা শব্দ আছে যে এনেকৈ ভিতৰৰ মাত নোলায় অলপ অলপকৈ মাত ওলায় হা ত' তেনেকুৱা কি কৰিলে ছিডে মানে টমে তেনেকুৱা এটা কৰিলে মানে অকণ দুখ কেঁকালে আৰু তো সেইটো কি হ'ল পিছত ছিট শ্লিপৰ নে ছিট কোন হয় ছিট হয় টমৰ ভায়েক তো ছিট কিন্তু শুয়ে থাকিল তাৰ একেলগে শুৱে দুয়োটা তো যেতিয়া টমে তেনেকুৱা মানে মাত্ৰ উলিয়ালে কিন্তু চি ডে কিন্তু নুশুনিলে সি শুইয়ে আছে আনকনচিয়াছ মানে কোনো ক'ব নোৱাৰাকৈ সি শুয়ে আছে টম লে থিংকিং টমে শুই শুই ভাবিলে প্ৰেজেণ্টলি এতিয়া ইট অকাৰ টু হিম ডেট হি উইচ টু বি হি হি উইচড হি ৱাৰ্জ চিখ যে সি ভাবিলে যে মই যদি এতিয়া মোৰ এটা বেমাৰ মই দেখাব পাৰোঁ যে বা মোৰ যদি বেমাৰ এটা হৈ যায় দেন হি কুড ষ্টে এৱে ফ্ৰম স্কুল তেতিয়াহে সি কি কৰিব পাৰিব স্কুল নোযোৱাকৈ থাকিব পাৰিব সি থট ফবাউট ইট সি পিছত ইয়াৰ কথা চিন্তা কৰিলে ছাডেনলি সি ডিছকভাৰ্ড চামথিং আৰু চিন্তা কৰি কৰি হঠাৎ সি এটা আৱিষ্কাৰ কৰি উলিয়ালে আৱিষ্কাৰ বুলিয়ে কৈছে যে ওৱান অফ হিচ ফ্ৰণ্ট টিট ৱাজ লুজ যে তাৰ যে ফ্ৰণ্ট টিট কাষৰ যোনবিলাক মানে দাঁত আছে তাঁত এটা কি আছে তাৰ দাঁত এটা কি হৈ আছে লুজ হৈ আছে মানে ঢিলা হৈ আছে দিছ ৱাজ লাকী আৰু সেইটো তাৰ কাৰণে কি হৈছে লাকি খুব সৌভাগ্য এটা মানে তাৰ যিহেতু এটা দাঁত কি হৈছে ঢিলা হৈ আছে সি ৱাজ এবাৰ টু বিগেন টু গ্ৰৌন আৰু দাঁতটো ঢিলা হোৱাৰ বাবে সি এতিয়া এনেকুৱা এটা দেখাব যে তাৰ দাঁতটো খুব বিষাই আছে গতিকে সি আকৌ গ্ৰ'ন কৰিব ধৰিলে যে সি আকৌ এঁকাব ধৰিলে আকৌ বেমাৰীৰ নিচিনা মাত উলিয়াব ধৰিলে ৱেন ইট অকাৰ টু হিম ডেট হিজ আণ্ট উড প্ৰবেবলি পুল ইট আউট এণ্ড উড আন ডেট উড আউট কিন্তু তাৰ হঠাতে মনত প্ৰয়োজন যদি এই কথাটো আনতে গম পায় অৰ্থাৎ তাক ফুৰিয়েকৈ যদি গম পায় তেন্তে কি কৰিব ফুৰিয়েকৈ আহি পেলাই কি কৰিব তাৰ দাঁতটো উঘালি দিব তাকে দাঁতটো উলিয়াই আনিব আৰু তেতিয়া কিন্তু সি খুব দুখ পাব হা তাক খুব বিষাব চ' সি ডিচাইডেড হি উউড হেভ টু হোল্ড দাঁ টুট ইন ডিজাৰ্ভ সেয়েহে সি মানে সিদ্ধান্ত ল'লে যে সি আজি কি কোনো নকৰোঁ মই এই মানে দাঁত বিষোৱাৰ এইটো মানে মই বাহানাটো নামাৰোঁৱেই আজি সেই বাহানাটো নামাৰোঁ ফৰ প্ৰে ফ্ৰম দ্য প্ৰেজেণ্ট এন থিংক অফ চামথিং এলচ যে এতিয়া কি হ'ল সি সেইটোতো প্লেনটো বাদ দিলে এতিয়া নতুন এটা প্লেন সি ভাবি আছে ছাডেনলি সি ৰিমেম্বাৰ্ড হিজ ওৱান চ'ৰ টু যে তাৰ হঠাৎ এটা মানে তাৰ ভৰি আঙুলি এটা সি দুখ পাই আছিলে সেই দুখ পোৱা আঙুলিটোৰ কথা মনত পৰিলে সি এগাৰ্লি ড্ৰিউ হিজ পুট ফ্ৰম আণ্ডাৰ দ্য চিট এণ্ড হেল্ড আপ দ্য টৰ ইনছপেকশ্যন ইট মাইট ৱৰ্ক সি কি কৰিলে চাদৰ পৰা ভৰিখন উলিয়াই ল'লে ভৰিটো উলিয়াই ল'লে ওলাই পেলাই কি কি কৰিলে এই ভৰি আঙুলিটো চাবলৈ ধৰিলে হাঁ ইনস্পেক্ট কৰিলে এইটো মানে এইটো বাহানা মাৰিব পাৰিমেই নাই কিন্তু সি চাই চাই সি গম মানে সি ভাবি ল'লে যে হয় এইটো কাম দিব ইট মাই টু ৱৰ্ক এইটোৱে কাম কৰিব এইটো বাহানাই কাম কৰিব টম গ্ৰণ্ট লাউডাৰ এতিয়া যিহেতু বাহানাটো ফিক্স হৈ গ'ল গতিকে কি হ'ল সি আৰু জোৰে জোৰে চিঞৰিব ধৰিলে হাঁ বেমাৰৰ নিচিনা মাত ওলাব ধৰিলে খুব জোৰে জোৰে ন' ৰেচপন্স ফ্ৰম ছিড কিন্তু চিডো এনেকুৱা টোপনি মাৰিছে যে সি গমেই নাপায় সি যে চিঞৰি আছে ছিডে গমেই পোৱা নাই টম টুকে ৰেষ্ট এণ্ড দেন চুৱেল্থ হিমছেলভ আপ এণ্ড গ্ৰেভে ছাকচেচন অফ এডমেৰেল গন যে টমে অলপ ৰেষ্ট ল'লে আৰু এইবাৰ এইবাৰ সি কি কৰিলে আৰু জোৰে চিঞৰিব ধৰিলে আৰু মোৰ এডমেৰেবল জোৰে যে আৰু বেছি এইবাৰ চিঞৰটো তাৰ আৰু বেমাৰ নিচিনা লাগিছে ছিট স্নোৰড স্নীডে কি কৰিছে ছিটটো একে এমে মৰ টোপনি দিছে সি গমেই নাপায় একো সি একে নাক তাৰ নাকে মাতি আছে স্নোৰ কৰি আছে তাৰ নাকে নাক মাতা যোনটো হয় সেইটো স্নোৰ বুলি কয় এট লাষ্ট টম চখিন তমে কি কৰিলে উপায়বিহীন হৈ কি কৰিলে তাক ঠেলা মাৰি দিলে আৰু হা ছিট ছিট তই মাতিছে আৰু ঠেলা দি পেলাই মাতি মানে ঢাকা দিছে দিবলৈ কৈছে ছিট ছিট সি বিগেইন গ্ৰৌনিং এগেইন সি আকৌ মানে ছিট ছিট মাতি পেলাই আকৌ সি মানে বেমাৰীৰ মাত ওলাব ধৰিলে চিট য়াউণ্ট ষ্ট্ৰেছ দেন ব্ৰথ হিমছেল্প আপোন হিজ এলব এণ্ড ষ্টেয়াৰ্ড এট টম টম ৱেণ্ট অন গ্ৰৌনিং এতিয়া কি হ'ল চিট উঠিলে উঠি পেলাই অকণ হামিয়া সামিয়ালে তাৰপিছত তাৰ ভৰি হাত লৰালে লৰাই পেলাই উঠিলে আৰু উঠি পেলাই কি কৰিলে তাৰ এলবতে অলপ মানে এলবতে বহিলে বহি পেলাই তাৰ এলব মানে কিলাকতিতে বহিলে বহি পেলাই কি হ'ল টমক চাবলৈ ধৰিলে টম ৱেণ্টন ক্ৰৌনিং আৰু টমে কি কৰি আছে বেমাৰত চিঞৰি আছে ছিট চিট চিটে ক'লে টম চে টম টম কোৱা টম দেৰজ ন' ৰেচপন্স কিন্তু টমে কোনো ৰেচপন্স নিদিলে তমে ভাবিছে যে তই ইমান সময় মই চিঞৰি আছ শুনা নাই এইবাৰ ল তোকো মই এতিয়া মজা দিম সেইকাৰণে কি হ'ল টমে এইবাৰ কি নকৰিল একো ৰেচপঞ্চ নকৰিল অলপ সময় একো ৰেচপঞ্চ নকৰাকৈ থাকিলে হিয়াৰ টম হোৱাট ইজ দ্য মেটৰ টমক কৈছে যে টম তোমাৰ কি হৈছে নোকোৱা কিয় সি চুখ হিম এণ্ড লুক এট হিজ ফেন ফেচ এনেক্সিয়াছলি যে কি হ'ল টমে নহয় ছিডে কি কৰিলে তাক এইবাৰ অকণ ঢাকা দিলে ঠেলা দিলে ঠেলা দিলে সুধিছে আৰু চাইছে তাক লুক এট হিজ ফেচ টমৰ ফেচটো চাইছে খুব মানে উৎকণ্ঠাৰে চাইছে যি কিবা এটা ক'ব কি হৈছে নহৈছে ক'ব গোটেইখিনি ক'লি টম ম'ন আউট অ'হ ডোণ্ট চিড ডোণ্ট পাম্প মি যে টমে কি কৈছে ম'ন ডাউট কৰিছে দুখেৰে ক'ব ধৰিছে যে ছিড তেনেকুৱা তুমি নকৰিবা মোৰ লগত তুমি তেনেকুৱা নকৰিবা মানে মোক ঢাক্কা ধাক্কি নকৰিবা ঠেলা ঠেলি নকৰিবা মই মোক শুই আছোঁ শুই থাকিব দিয়া হোৱাই হোৱাট আ মেথ কিয় কি হৈছে তোমাৰ টম আই মাষ্ট কল আণ্ট যে মই এতিয়া কি কৰিব লাগিব আণ্টিক মাতিবই লাগিব এতিয়া টমে কৈছে ন' নেভাৰ মাইণ্ড ইট উইল বি অ'ভাৰ বাই এণ্ড বাই যে কৈছে একো তুমি চিন্তা কৰিব নালাগে এইটো লাহে লাহে ঠিক হৈ যাব মে বি ডোণ্ট কল এনিবডি যে হয়তো এইটো ঠিক হৈ যাব তুমি কাকো মাতিব নালাগে বাট আই মাষ্ট ডোন্ট গ' যে নহয় মই মাতিবই লাগিব এনেধৰণে তুমি মানে এনেকুৱা ধৰণৰ মাত তুমি মাত তুমি ওলাই নাথাকিবা যে এনেকৈ ধৰণে তুমি বেমাৰত কেঁকাই নাথাকিবা টম ইটছ অ' ফুল হাও লং হেভ ইউ পিন ডিজ ৱে যে শুনিবলৈ খুব বেয়া শুনিছে হা তুমি কিমান সময় এনেদৰে আছা তেতিয়া টমে এন্সাৰ দিছে আৱাৰ্ছ বহুত ঘণ্টা ধৰি অ'থ ডোণ্ট মুভ চিড ইউ উইল কিল মি যেতিয়া ট যেতিয়া মানে চিডে অলপ মানে লৰচৰ কৰিছে তেতিয়া তমে কৈছে এনেধৰণে তুমি লৰচৰ নকৰিবা তুমি মোক মাৰিয়ে পেলাবা দেখোন টম ৱাই ডিড ইণ্ট ইউ ৱাকি ৱাক মি চৌনাৰ ছোনাৰ যে তুমি আগতে মোক নামাতিলা কিয় অ'হ টম ডোণ্ট ইট মেক্স মাই ফ্লেছ ক্ৰ'ল টু হিয়াৰ ইউ যে কি হৈছে যে তুমি তেনেধৰণে মানে কেঁকাই নাথাকিবা মোৰ একে মানে গাৰ্ডুম শিহৰি গৈছে আই ফৰগিভ ইউ এভৰিথিং চিট এতিয়া টমে কৈছে যে তোমাক মই তুমি যি যি ভুল কৰিছা আজিলৈকে মই গোটেইখিনি তোমাক মাফ কৰি দিম গ্ৰোন আৰু সি কি কৰি আছে সি কিন্তু এনেকৈ বেমাৰত কেকাই কেঁকাই কৈ আছে এভৰিথিং ইউ হেভ ইউভাৰ ডান টু মি ৱেন আই এম চ'ন যে মই যেতিয়া তুম যামগৈ মানে মই যেতিয়া মৰি যাম টমে কৈছে মই যেতিয়া মৰি যাম হা তোমাক মানে তুমি যি যি ভুল কৰিছা আজিলৈকে তুমি মোৰ লগত যি যি মানে বেয়া কাম কৰিছা মই গোটেইখিনি পাহৰি যাম তোমাক গোটেইখিনি মই ক্ষমা কৰি দিম টম ৱাজ ৰিয়েলি চাফাৰিং নাও যে টমক সঁচাকৈ টম মানে কি হৈছে এনেকুৱা এটা লাগিছে যে টমে সঁচা সঁচিকৈ কি হৈছে ছাফাৰ কৰি আছে যে বেমাৰত ভুগি আছে ছ' ৱেল ৱাজ হিজ ইমেজিনেশ্যন ৱৰ্কিং ডেট হিজ গ্ৰোনছ নাও চিম কুৱাইট জেনুৱ যে সি এনেধৰণে মানে হেৰি কৰিছে মানে বেমাৰ হোৱা দেখাইছে যেনেকুৱা লাগিছে যে সি সঁচা সঁচাকৈ তাৰ বেমাৰ বেমাৰ সঁচা হুঁচিকৈ হৈছে জেনুৱ লাগিছে যে সঁচা সঁচি মানুহৰ যেনেকৈ বেমাৰ হয় তেনেকুৱাই লাগিছে তাৰ ছিড চিভাৰত যে ছিডৰ কিন্তু এতিয়া খুব ভয় লাগিছে সি কঁপিবলৈ ধৰিছে এনেকুৱা কথা শুনিত সি কঁপিবলৈ ধৰিছে অ'হ টম ইউ আৰ নট ডায়িং আৰ ইউ তুমি মৰা নাই কিন্তু দেই তুমি মৰি গৈছা নেকি নাই মৰা নহয় তুমি ড ট টম অ'হ ডণ্ট এনেকুৱা নকৰিবা টম এনেকুৱা নকৰিবা ইউ কেন গিভ মাই কেট উইথ দ্য ওৱান আই টু যে এতিয়া টমে কৈছে যে মোৰ যোনটো মানে মেকুৰী আছে তমৰ এটা মেকুৰী আছে যে তুমি সেই মেকুৰীটো তুমি কাৰোবাক দি দিব পাৰা তুমি যাক ইচ্ছা থাকে তুমি এইটো দি দিব পাৰা বাট চিড হেড স্নেছড হিজ ক্ল'থ এণ্ড গন তেতিয়া কি কৰিলে ছিডে নিজৰ কাপোৰ কানি পিন্ধি পেলাই কি হ'ল মানে তাৰপৰা গুচি গ'ল বিচনাৰ পৰা নামিলে সি ফ্লিড ডাউন ষ্টেয়াৰ এন ছেড আন পলি সি কি কৰি লা দৌৰি দৌৰি ক'ত গ'ল ডাউন ষ্টেয়াৰ গ'ল মানে ওপৰৰ খটখটিৰ পৰা তললৈ নামিলে এণ্ড ছেড আন পলি কাম টমছ ডায়িং যে কম আহি পেলাই কাক মাতিছে আন পলিক মাতিছে আণ্টিক মাতিছে মাতি পেলাই কৈছে আণ্টিক সোনকালে কৰা সোনকালে আহা টম মৰিবলৈ ধৰি আছে মানে মৰিবলৈ গৈ আছে ডায়িং যে মৰি আছে হা আণ্টিক কৈছে যে মৰি আছে মানে মৰিবলৈ গৈ আছে ডণ্ট টু এট কাম কুইকলি যে এতিয়া তুমি ৰখাৰ সময় নাই তুমি সোনকালে আহা ৰাবিছ আই ডোণ্ট বিলিভ ইট ৰাবিছ মানে কৈছে ননচেঞ্চ বা তেনেকুৱা টাইপৰ আৰু কথা এটা কৈছে আই ডোণ্ট বিলিভ ইট যে মই এইটো বিশ্বাস নকৰোঁ বাট শ্বি ফ্লিট আপষ্টেয়াৰ কিন্তু বিশ্বাস নকৰে যদিও আণ্ডে কি কৰিছে দৌৰি দৌৰি কি হৈছে আপষ্টেয়াৰলৈ গৈছে মানে ওপৰলৈ গৈছে নেভাৰটেলছ উইথ ছিট এণ্ড মেৰী এট হাৰ হিলছ যে লগতে আৰু কোন কোন গৈছে ছিড আৰু মেৰুৰ লগত গৈছে মেৰী মানে কাম কৰা মানুহ তেওঁলোকৰ ঘৰত কাম কৰা মানুহ এজনী হ'ব পাৰে মেৰী এণ্ড হাৰ ফেচ গ্ৰীউ হোৱাইট টু তাৰ মানে চিন্তাত কি হৈছে মানে আণ্টিৰ কি হৈছে চিন্তাত মুখখন বগা হৈ গৈছে এণ্ড হাৰ লিভছ ট্ৰেম্বল্ড যে চিন্তাততো মুখখন বগা পৰি গৈছে আৰু লগতে উথখনো কি হৈছে কপিছে ৱেন শ্বি ৰিজড দ্য বেড চাইড যেতিয়া আণ্টিয়ে গৈ মানে বিচনাত বহিছে গৈ বিচনাৰ ওচৰলৈ গৈছে শ্বি গ্ৰেপষ্ট আউট টম হোৱাট দ্য মেটাৰ উইথ ইউ যে তেতিয়া কি হৈছিলে টমক সুধিলে যে তোমাৰ লগত কি হৈছে তোমাৰ কি হৈছে কোৱাচোন ভালদৰে তেতিয়া টমেও এন্সাৰ দিছে অ'হ আণ্টি আই এম যে টমে এনেধৰণে দেখাইছে যে তাৰ মাতটো ওলোৱাই নাই অ'হ আণ্টি বুলি কয় আই এম বুলি কৈ পেলাই পিছোৱাখিনি তাৰ মাতে ওলোৱা নাই হোৱাটজ দ্য মেটাৰ উইথ ইউ হোৱাট দ্য মেটাৰ চাইল তেতিয়া আকৌ আণ্টিয়ে সুধিছে কি হৈছে তোমাৰ কি হৈছে তোমাৰ ভালদৰে কোৱা অ' আণ্টি মাই চ'ৰ টু মৰ্টিফাই যে মোৰ যে ভৰি আঙুলি এটা কি হৈছে সুৰ খুব বিষাইছে আৰু আঙুলিটো খুব কি হৈছে একে মানে পচি যোৱাৰ নিচিনাই হৈছে আৰু দ্য অল্ড লেডি চেংক ডাউন ইন টু এ চেয়াৰ এণ্ড লাভ ডেট এ লিটিল দেন ক্ৰাইড এ লিটিল দেন ডিট বট টুগেডাৰ এতিয়া এই কথাটো শুনিয়ে বৃদ্ধ মানুহজনে কি হৈছে চেয়াৰত বহিছে বহি পেলাই এতিয়া কি কৰিব নকৰিব তেনেকুৱা লাগিছে আৰু এবাৰ হাঁহিছে এবাৰ আকৌ কান্দিছে আকৌ মানে এবাৰ হাঁহিছে কান্দিছে দুটা একেলগে কৰিছে তক ইউ গেভ মি যে তুমি কি এটা শ্বক এটা মোক দি দিলা মানে কেনেধৰণে মোক ভয় খুৱাই দিলা না ষ্টপ দিছ নন চেঞ্চ যে এই নন চেঞ্চটো এতিয়া ষ্টপ কৰা আৰু বহুত হ'ল এণ্ড বি চেঞ্চিবল আৰু অকণ চেঞ্চিবল হোৱা দ্য গ্ৰোনছ চিষ্ট ফিলিং এ লিটিল ফুলিছ টম চিট আন পলি ই চিম্ড মৰ্টিফাইড এণ্ড ইট হাৰ ছ' মাচ আই নেভাৰ মাইণ্ডেড মাই টুথ এট অল তে ক'লে মানে তাৰ যোনটো মানে বিষৰ যোনটো মানে চিয়ৰ সেইটো ৰৈ গ'ল এতিয়া বন্ধ হৈ গ'ল কমপ্লিট আৰু ক'লে আৰু নিজকে তাৰ কি লাগিলে অলপ ফুলিচ লাগিলে নিজকে অলপ ফুল ফুলিচ টাইপ লাগিছে তাৰ যে এনেকুৱা মানে এক্টিং কৰাৰ পিছতো তাৰ কাম নহ'ল যিহেতু গতিকে নিজকে অলপ ফুলিচ টাইপ লাগিছে আৰু টমে ক'লে যে আণ্টি এইটো দেখিবলৈতো একেবাৰে মল্টিফাইডে লাগিছে যে মই আঙুলিটো একদম মৰি যোৱাৰ নিচিনা লাগিছে আৰু এইটো খুব বিষাইছে কিন্তু দেই মোৰ বহুত বিষাইছে আঙুলিটো আৰু এনেকুৱা বিষাইছে যে মই মোৰ মাইণ্ড কৰিব পৰা নাই যে মোৰ যে দাঁতটো এটা যে বিষাই আছে সেইটো কথা মই ভাবিবই পৰা নাই মানে আঙুলিৰ বিষত মই দাঁত যে বিষ আছে মোৰ সেইটো মই ভাবিবই পৰা নাই ইয়ৰ টুথ ইন ডিপ তোমাৰ দাঁতো বিষ নেকি হোৱাট দ্য মেটাৰ উইথ ইউৰ হোৱাট দ্য মেটাৰ উইথ ইয়ৰ দি টুথ যে তোমাৰ দাঁতত কি হৈছেনো ওৱান অফ দেম লুজ যে মোৰ দাঁত কি হৈ আছে দাঁতকেইটাৰ এটা লুজ হৈ আছে এটা ঢিলা হৈ আছে ইট এজ এজ অ'ফলি যিটো খুব বিষাইছে দেই খুব মানে দাঁতটো খুব বিষাইছে মোৰ অপেন ইয়'ৰ মাউথ তেন্তে তুমি কি কৰা নিজৰ মুখটো খোলা ৱেল ইয়ৰ টুথ ইজ লুজ যেতিয়া মানে আনাত মুখটো মুখটো খোলাৰ পিছত আনকি যে চেক কৰিলে তেতিয়া গম পালে যে হয় সঁচাকৈ তাৰ এটা কি হৈছে দাঁত এটা ঢিলা হৈ আছে বাট ইউ আৰ নট গোৱিং টু ডাই উইথ ডেট যে তুমি দাঁত ঢিলা হ'ল বুলিয়ে তুমি এইটো কিন্তু ইমান বি নিবিষায় সেইটো যে তুমি মৰি যাবা তেনেকুৱা এটা নহয় মেৰী গেট মি চিল্ক থ্ৰেট মেৰী ক'লে কাম কৰা মানুহজনীক ক'লে যে তুমি এটা কাম কৰা এটা চিল্ক থ্ৰেড এটা লৈ আহা যে চিল্কৰ এটা সূতা লৈ আহা এণ্ড এ চাংক অফ ফায়াৰ ফ্ৰম দ্য কিটচেন আৰু কিটচেনৰ পৰা অলপ জুই লৈ অহা যে খৰি এডালত জুই লৈ আহা বা বেলেগ কিবা দি অলপ জুই আনিব দিছে আৰু অ'হ আণ্টি প্লিজ ডোণ্ট পুল ইট আউট তেতিয়া টমে কৈছে ভাল ফচিলোঁ এতিয়া আৰু আণ্টিক ৰিকুৱেষ্ট কৰিছে যে আণ্টি প্লিজ তুমি এতিয়া এইবিলাক নকৰিবা এইটো থাকিব দিয়া নট ডোন্ট পুল ইট আউট এইটো মানে পেলাই দিব নালাগে ইট ডাজেণ্ট হাৰ্ট এনি মোৰ এইটো আৰু নিবিখায় আৰু এতিয়া ভাল হৈ গ'ল এইটো আৰু নিবিখায় প্লিজ আণ্টি প্লিজ আণ্টি মানে ৰিকুৱেষ্ট কৰিছোঁ খুব আই ডোণ্ট ৱান টু ষ্টে এ ৱে ফ্ৰম স্কুল যে মই স্কুল নোযোৱাকৈ নাথাকোঁ অহ ইউ ডোণ্ট ডোণ্ট ইউ অ'হ তুমি মানে তুমি মানে সেইটো কাৰণে তুমি এইটো কাম কৰিছা ন চ' অল দিছ ৰ ইজ বিকজ অফ থ্ৰু ইউ হেড গেট টু ষ্টে হোম ফ্ৰম স্কুল এণ্ড গ' ফিচিং যে এই গোটেইখিনি কাম মানে তুমি সেইটো কাৰণে কৰিছা যে তুমি স্কুল নোযোৱাকৈ থাকিব পাৰা আৰু স্কুল লগত তুমি মাছ মাৰিব যাব পাৰা সেইটো কাৰণে কৰিছা মানে গোটেইখনখিনি টম টম আই লাভ ইউ চ' যে তান্তিয়ে কৈছে টম টম তোমাক মই খুব ভাল পাওঁ বাট ইউ চিম টু ওৱান টু ব্ৰেক মাই অ'ল্ড হাৰ্ট উইথ ইউৰ আউট ৰেজিয়াছনেছ যে মই তোমাক খুব ভাল পাওঁ কিন্তু তোমাৰ এই কামবিলাকে মোক কি কৰিছে মোৰ এই বৃদ্ধ যোনটো এই বুঢ়া মানুহৰ যোনটো হাৰ্ট আছে হাঁ যোনটো হৃদয় আছে সেইটো কিন্তু ভাঙি পেলাইছে বাই দিছ টাইম দ্য ডেণ্টেল ইনষ্ট্ৰুমেণ্টছ ও আৰ ৰেডি যে বৰ্তমান সময়ত কি হৈছে গোটেই ইনষ্ট্ৰুমেণ্টখিনি তৈয়াৰ হৈ গৈছে যি ইনষ্ট্ৰুমেণ্ট আনিব দিছিলে মেৰিয়ে সেইখিনি বৰ্তমান লৈ আহিছে দ্য অল্ড ৰেডি টাইট ওৱান ইণ্ড অফ দ্য চিল থ্ৰেড ফ্ৰামলি টু দ্য টমছ টুথ এটা কি কৰিলে এটা চুব কি কৰিলে মানে হেৰি আন পলিয়ে তার দাঁতত ভাঙিলে টমৰ দাঁতত বান্ধিলে এন্ড টাইড দ্য আদাৰ ইণ্ড টু দ্য বেড পোস্ট আর এটা কত বান্ধিলে বেড পোস্টত ভাঙিলে দেন শি সিজড দ্য চাংক অফ ফায়ার এন্ড সাডেনলি ট্রাষ্টিত ট্রাষ্টি অলমোস্ট সিন টু দ্য বইজ ফেস আর কি কৰিলে এটা তো এটা কি কৰিলে গাঁঠি কত মাৰিলে দাঁতত মাৰিলে আৰু এটা গাঁঠি কত মাৰিলে বেড পোস্টত মারি যে বেড পোস্টত বেড প'ষ্ট মানে বিচনাৰ ছাইডে ছাইডে থাকে যে প'ষ্টবিলাক সেইখিনি বেছ বেষ্ট পষ্টছৰ কথা কৈছে যে তাত এটা বান্ধিলে এটা মূৰ বান্ধিলে সূতাটোৰ আৰু এটা মূৰ তাৰ দাঁতত বান্ধিলে দাঁতত বান্ধি কি কৰিলে জুইখিনি জিউজি আনিব দিছিল মেৰিক সেই জুইখিনি কি কৰি তাৰ মুখৰ ওচৰলৈ লৈ গ'ল আৰু মুখৰ ওচৰলৈ লৈ যোৱা হ'লে কি কি কৰিলে এই ম'মেণ্ট লেটাৰ দ্য টুথাচ ডেংগলিং বাই দ্য বেড প'ষ্ট যে মুখৰ ওচৰলৈ লৈ যোৱাৰ লগে লগে কি হ'ল টমে অকণ আঁতৰি দিলে মুখৰ ওচৰত যেতিয়া জুই নিব ঠিক আঁতৰি দিবই ত' টমি অকণমান আঁতৰি দিলে যেতিয়া এই দাঁতটো কি হ'ল ভাঙি পেলাই আহি বেট পষ্টত ওলমি থাকিলে আমাৰ যোনটো ডেংলি কৈছে যে বেট প'ষ্টত কি হ'ল সূতাৰডালে কি হৈ আছে দাঁতডাল ওলমি আছে ডেংলি মানে ওলমি থকা ত' বাট অল ট্ৰাইলছ ব্ৰিং দেয়াৰ কম্পনচেচন যে কিন্তু এইখিনি যে টমিয়ে কৰিলে তাৰ লগত যি ইমানখিনি হ'ল কিন্তু সেইখিনি এটা কম্পনচেচন পালেহি তাৰ এটা লাভো হ'ল ইয়াত এজ টম ৱাক টু স্কুল যেতিয়া টম মানে স্কুললৈ গ'ল স্কুললৈ গৈ আছিলে আফটাৰ ব্ৰেকফাষ্ট ব্ৰেকফাষ্ট কৰি হি ৱাজ দ্য এনভে অফ এভৰি বয় হি মেড যে সি কি কৰিলে তাক দেখি সকলোৱে কি হ'ল তাৰ জ্বলন হ'ল তাক সকলোৱে দেখি তাক হিংসা কৰিলে কিহৰ কাৰণে হিংসা কৰিলে বিকজ দ্য গেপ ইন হিজ আপাৰ ৰ' অফ টিট ইনেবল হিম টু স্পীড ইন এ নিউ এন এডমাৰেবল ৱে যে কি হ'ল তাৰপিছত দাঁতৰ ফু মানে এটা দাঁতৰ ভাঙি যোৱাৰ পিছত কি হ'ল এটা কি হৈ গ'ল এটা দাঁতত এটা গেপ ওলাই গ'ল তে সি সেই গেপেদি কি কৰিলে সি এটা কি কৰিব পাৰে এতিয়া থুই পেলাব পাৰে মানে সি কি কৰিলে যে এনেতো নৰ্মেল নৰ্মেল ল'ৰা ছোৱালীবিলাকে যেনেকৈ থুই পেলাই তেনেকৈ সি থুই নেপেলাই সি কৰে দাঁতৰ ফাঁকেদি সি থুই পেলাই এটা নিউ এডমাৰেবল ৱে নতুন এটা ষ্টাইল উলিয়াই দিলে দাঁতৰ দাঁতৰ ফাঁকেদি থুই পেলোৱা এটা নতুন ষ্টাইল উলিয়ালে আৰু সেইবাবে কি হ'ল বেলেগে বেলেগ ষ্টুডেণ্টৰ যিহেতু দাঁতবিলাক আছিলে গতিকে সিহঁতে নোৱাৰে আৰু টমে যিহেতু পাৰিছে এই নতুন ষ্টাইলত থৈ পেলাবলৈ গতিকে চবৰে কি হৈছে তাক দেখি হিংসা লাগিছে তো এইখিনি আছিলে এই ষ্টৰিটোৰ মূল কথাখিনি এতিয়া আমি চাম অলপ কুৱেশ্যন আনচাৰখিনি আমি কুৱেশ্যনখিনি আমি চাওঁ আৰু তাৰ আনচাৰখিনি কিদৰে কৰিব লাগিব তোমালোক মই ডিছকাছ কৰিম এতিয়া চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো দিছে হোৱাই ডিড টম ফাইন মণ্ডে মৰ্ণিং ৰিজনেবল যে মনডে মৰ্ণিং কিয় দুখ লাগে তাৰ হা সেইখিনিও লিখিব পাৰিবা তোমালোকে অলৰেডি তাত আছেই চোৱা কুৱেশ্যন এনচাৰখিনি লিখাই দিলে নহ'ব তোমাৰ ক্ৰিয়েটিভিটিও তোমালোকৰ লাগিব এটা নিজে নিজে কুৱেশ্যন এনচাৰখিনি লিখিব পৰা হ'ব লাগিব তোমালোকে কাৰণ পিছলৈ নাইন টেনলৈ তোমালোকে গোটেইখিনি কভাৰ কৰিব লাগিব যিহেতু গতিকে এইটৰ পৰা তোমালোকে গোটেইখিনি ট্ৰাই কৰিব লাগিব তো ইয়াত মই জাষ্ট কুৱেশ্যনখিনি তোমালোকক মই বুজাই দিম তোমালোকে এন্সাৰখিনি নিজে কৰিবলৈ চেষ্টা কৰিবা হোৱাই হাজ টম এনভে অফ এভৰি বয় এট স্কুল যে কেনেদৰে কি হৈছিলে মানে কিয় টমক দেখি বেলেগ ল'ৰা ছোৱালীৰ হিংসা উপজিছিল মনত ৱাই ডিড টম লিচাইড নট টু ইউজ দ্য ট্ৰিক ৰিগাৰ্ডিং দ্য লুষ্টিত অফ লুষ্টিট এট ফাষ্ট কিহৰ কাৰণে টমে প্ৰথমতে টমে প্ৰথমতে নিজৰ যোনটো দাঁতৰ হেৰিটো আছিলে বাহানাটো আছিলে বাহানাটো কিয় নামাৰিলে প্ৰথমতে ইয়াত আছিলে যে আনপলি তাৰ এটা ভয় আছিল যে আনপলিয়ে তাৰ দাঁতটো উলিয়াই দিব আৰু তাৰ খুব ভয় মানে ভয় লাগিছিল সেইটোৰ বাবে আৰু খুব বিষাব সেইটোৰ বাবে তাৰ ভয় লাগিছিল গতিকে সেইখিনি কথা তোমালোকে লিখিলেই হ'ব ডি নম্বৰ দিছে হোৱাট ডিড চিট তেল আনট পলি এবা টম যে ছিডে পিডে টমৰ বিষয়ে আনপলি কি কৈছিল ই নম্বৰ দিছে হাউ ডিড ছিড ৰিয়েক্ট টু ফাইন টম গ্ৰৌনিং অন দ্য বেড যে ছিডে কেনেধৰণে ৰিয়েক্ট কৰিছিল যেতিয়া চিডে গম পাইছিল যে টমৰ খুব এটা মানে বিষাই আছে তেতিয়া ছিডে কেনেধৰণে ৰিয়েকশ্যন দিছিল এই গোটেইখিনি কথা ইয়াত লিখিব লাগে এফ নম্বৰ দিছে হোৱাট আজ দ্য আনছ ৰিয়েকশ্যন টু টমছ মৰ্টিফাইড টু যে আণ্টে কেনেকুৱা ৰিয়েকশ্যন কৰিছিল আন পলিয়ে যেতিয়া শুনিছিল যে ম টমৰ খুব মানে কি হৈছে ভৰিৰ আঙুলিটো বিষাইছে তেতিয়া আন পলিয়ে কি ৰিয়েকশ্যন দিছিল সেইখিনি কথা লিখিব লাগে নেক্সটটো আছে আমাৰ হোৱাট ৱাজ দ্য টম কম্পনচেচন অন লুজিং দ্য টুথ যে টমৰ যে দাঁতটো হেৰাবলগীয়া হ'ল তাৰ কম্পনচেচনত কি পালে সি তাৰ কি লাভ হ'ল যে সি নতুনকৈ এডমেৰেবল ৱেত কি কৰিব পাৰিলে সি থৈ পেলাব পাৰিছিল স্পীড কৰিব পাৰিছিল সেইখিনি কথা লিখিলে হ'ল হোৱাৰ্ড ডিট আন ডু টমছ টুথ যে আণ্ট আন্তে কি কৰিলে মানে আন পলিয়ে টমৰ টুথটোৰ লগত কি কৰিলে দাঁতটোৰ লগত কি কৰিলে ৰাইট ই শ্বৰ্ট নট অন মাৰ্ক টুৱাইন যে ইয়াত তোমালোকৰ যোনজন আঁথৰ আছে আঁথৰ আছে যোনজন লিখক আছে তেওঁলোকে অলপ লিখিব দিছে তোমালোকে লিখি ল'বা তাৰপৰা নেৰেট হাও টম ট্ৰাই টু ষ্টে' এৱে' ফ্ৰম স্কুল অন মানডে মৰ্ণিং যে ইয়াত নেৰেট বৰ্ণনা কৰিব দিছে যে কেনেদৰে টমে সেই মনডে মৰ্ণিং যে সোমবাৰে ৰাতিপুৱা স্কুল নোযোৱাকৈ থাকিব বিচাৰিছিল কি কি প্লেনিং কৰিছিলহি সেই গোটেইখিনি কথা ইয়াত তোমালোকে লিখিব লাগিব এতিয়া নেক্সট আছে ট্ৰু অৰ ফলচ টম ডিজলাইক মানডে মৰ্ণিং টমে ডিজলাইক কৰিছিল ভাল নাপাইছিল মনডে মৰ্ণিং সেইটো ট্ৰুৱে হ'ব নিশ্চয় বি নম্বৰ দিছে ছিট ৱক আপ এট ওৱানছ হিয়েৰিং টম কনছ যে ছিটে এবাৰ টমৰ মাত শুনোতে উঠি গৈছিল হা এইটো ফলচেই হ'ব এবাৰ উঠা নাছিল টম ৱাৰ চাফাৰিং এলট টম খুব মানে চাফাৰ কৰি আছিল খুব ভুক্তভোগী আছিল খুব বেমাৰত চাফাৰ কৰি আছিল সেইটো তোমালোকে জানাই সি এক্টিং কৰি আছিল গতিকেটো কিয় ফলচ ডি নম্বৰ আছে ছিট বিকেই এন এক্সিয়েছ এট টমছ কণ্ডিশ্যন যে থিড কি হৈছিল চিন্তিত হৈ পৰিছিল টমৰ কণ্ডিশ্যনত ছিট চিন্তিত হৈ পৰিছিল সেইটো ট্ৰু হ'ব আন পলি কথ টন ষ্ট্ৰিক যে আন পলিয়ে টমৰ ট্ৰিক মানে সেই যোনটো মানে কি কৰিছিলে এনে এনেই মানে থাকিব বিচাৰিছিলে যোনটো ট্ৰিক খেলিছিলে সেই ট্ৰিকটো আন পলিয়ে বুজি পাইছিল সেইটো কি হ'ব ট্ৰু হ'ব এক নম্বৰ দিছে টম আজ ছাকচেছফুল ইন এভইডিং স্কুল যে টমে ছাক্সেছ হৈছিলে স্কুল নোযোৱাকৈ থাকিবলৈ থাকিব পৰাটো মানে পাৰিছিল টমে ছাকচেছ হৈছিল স্কুল নোযোৱাত সেইটো কি হ'ব ফলচ হ'ব যিহেতু সি স্কুল গৈছিল পিছৰখিনি আছে আমাৰ ফিল ইন দ্য ব্লেংকছ এই ফিল ইন দ্য ব্লেংক্সখিনি তোমালোকে পাৰিবাই তাতে লিখা হৈ আছে দ্য লাকি থিংছ ডেট টম ডিচকভাৰ দুৱাৰ যে আটাইতকৈ লাকি থিংচটো কি ডিছকভাৰ কৰিছিল যে সি ওৱান অফ হিজ ডিট ৱাজ লুজ সেইটো আছিল তেনেহ'লে তোমালোকে চাপ্তাৰটো পঢ়িলে এবাৰ ৰিডিং কৰিলে তোমালোকে গোটেইখিনি পাৰি আছে গতিকে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ তোমালোকে কেনেবা লা ভালদৰে বুজি পাইছানে চেপ্তাৰটো তোমালোকে কমেণ্ট বক্সত জনাব পৰা আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ কি ৱিং ইউ কেন লাভ